ৰাতিপুৱা 9:30 পৰা 10 ভিতৰত ঘৰখনৰ অৱস্থা গতিকে মিছ ছয়ছয় ঘৰৰ পৰা ওলাই যায় যিদিনা পিছদিনা 12 তাৰিখৰ দিনাখনি মই ৰাতিপুৱা 11:00 বজাত চি চি আৰক্ষী চকীত মই এজাহাৰ দাখিল কৰোঁ নিৰ্দেশ সম্পৰ্কত নিৰ্দেশত তদন্ত একো নাপায় মই কেইদিনমান ভিডিঅ' ৰখি চালোঁ কি হ'ব কি হ'ব ক'ত আছে একো মোবাইলৰ চুইচ অফ আছিলে দুদিনমানৰ পাছত গম পাইছোঁ তাৰ লগতে ঋতু হাজৰিকাৰ লগত তেখেত পলাই গৈছে পলাই যোৱা মই চিলাপথাৰ আৰক্ষী চকীত যোৱা 19 তাৰিখৰ দিনাখনি আকৌ এজাহাৰ দিলোঁ তাতো মানে এতিয়ালৈকে কোনো সম্পৰ্ক নাপায় মই মিডিয়া যথেষ্টখিনি বয় বস্তু লৈ গৈছে টকা পইচা লৈ গৈছে সোণৰ চেইন লৈ গৈছে সোণৰ আঙুঠি লৈ গৈছে মুগা চেট দুটা নিছে অন্যান্য 1,200-1,200 টকীয়া চিট 10-12টা নিছে আৰু মোবাইল কেছ পইচা 35,000 টকা লৈছে গতিকে মোক বস্তুখিনি উদ্ধাৰ কৰি দিয়া মানুহজনীক বস্তুখিনি মোৰ প্ৰয়োজনীয় বিশেষ ছোৱালীকেইজনীয়েও মোক বস্তু লৈ গৈছে ৰাতিপুৱা 9:30-10 ভিতৰত ঘৰখনৰ নথকাৰ অৱস্থাত তেখেতে মিছ ছয়ছয় ঘৰৰ পৰা ওলাই যায় যিদিনা পিছদিনা 12 তাৰিখৰ দিনাখনি মই ৰাতিপুৱা 11:00 বজাত চি চি আৰক্ষী চকীত মই এজাহাৰ দাখিল কৰোঁ নিৰ্দেশ সম্পৰ্কত নিৰ্দেশত তদন্ত একো নাপায় মই কেইদিনমান ভিডিঅ' ৰখি চালোঁ কি হ'ব কি হ'ব ক'ত আছে একো মোবাইলৰ চুইচ অফ আছিলে দুদিনমানৰ পাছত গম পাইছোঁ তাৰ লগতে ঋতু হাজৰিকাৰ লগত তেখেত পলাই গৈছে পলাই যোৱা মই চিলাপথাৰ আৰক্ষী চকীত যোৱা 19 তাৰিখৰ দিনাখনি আকৌ এজাহাৰ দিলোঁ তাতো মানে এতিয়ালৈকে কোনো সম্পৰ্ক নাপায় মই মিডিয়া যথেষ্টখিনি বয় বস্তু লৈ গৈছে টকা পইচা লৈ গৈছে সোণৰ চেইন লৈ গৈছে সোণৰ আঙুঠি লৈ গৈছে মুগা চেট দুটা নিছে অন্যান্য 1,200-1,200 টকীয়া চিট 10-12টা নিছে আৰু মোবাইল কেছ পইচা 35,000 টকা লৈছে গতিকে মোক বস্তুখিনি উদ্ধাৰ কৰি দিয়া মানুহজনীক বস্তুখিনি মোৰ প্ৰয়োজনীয় বিশেষ ছোৱালীকেইজনীয়েও মোক বস্তু লৈ গৈছে ৰাতিপুৱা 9:30-10 ভিতৰত ঘৰখনৰ নথকাৰ অৱস্থাত তেখেতে মিছ ছয়ছয় ঘৰৰ পৰা ওলাই যায় যিদিনা পিছদিনা 12 তাৰিখৰ দিনাখনি মই ৰাতিপুৱা 11:00 বজাত চি চি আৰক্ষী চকীত মই এজাহাৰ দাখিল কৰোঁ নিৰ্দেশ সম্পৰ্কত নিৰ্দেশত তদন্ত একো নাপায় মই কেইদিনমান ভিডিঅ' ৰখি চালোঁ কি হ'ব কি হ'ব ক'ত আছে একো মোবাইলৰ চুইচ অফ আছিলে দুদিনমানৰ পাছত গম পাইছোঁ তাৰ লগতে ঋতু হাজৰিকাৰ লগত তেখেত পলাই গৈছে পলাই যোৱা মই চিলাপথাৰ আৰক্ষী চকীত যোৱা 19 তাৰিখৰ দিনাখনি আকৌ এজাহাৰ দিলোঁ তাতো মানে এতিয়ালৈকে কোনো সম্পৰ্ক নাপায় মই মিডিয়া যথেষ্টখিনি বয় বস্তু লৈ গৈছে টকা পইচা লৈ গৈছে সোণৰ চেইন লৈ গৈছে সোণৰ আঙুঠি লৈ গৈছে মুগা চেট দুটা নিছে অন্যান্য 1,200-1,200 টকীয়া চিট 10-12টা নিছে আৰু মোবাইল কেছ পইচা 35,000 টকা লৈছে গতিকে মোক বস্তুখিনি উদ্ধাৰ কৰি দিয়া মানুহজনীক বস্তুখিনি মোৰ প্ৰয়োজনীয় বিশেষ ছোৱালীকেইজনীয়েও মোক বস্তু লৈ গৈছে